নমস্কাৰ স্বাগতম জনাইছোঁ আছাম এক্সাম চেনেললৈ আৰু আজি আপোনালোকৰ বাবে লৈ আহিছোঁ ভাৰতৰ ইতিহাসৰ কেইটামান অতিকৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন অসমত হ'ব লগা বিভিন্ন ধৰণৰ কম্পিটেটিভ এক্সামসমূহৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ প্ৰশ্নকেইটা গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব এক নম্বৰ প্ৰশ্নটো আছে বিক্ৰমশীলা বিশ্ববিদ্যালয় কোনে স্থাপন কৰিছিল ইয়াৰ পৰা শুদ্ধত্তৰ পৰা অপশ্যন বি ধৰ্মপালে বিক্ৰমশীলা বিশ্ববিদ্যালয় স্থাপন কৰিছিল তাৰপিছত আছে দুই নম্বৰতে গুপ্ত যুগৰ শ্ৰেষ্ঠ কবিগৰাকীৰ নাম কি আছিল প্ৰশ্ন যদি জানে উত্তৰ তেতিয়াহ'লে পজ কৰি আপুনি কমেণ্ট কৰিব পাৰে গুপ্তযুগৰ শ্ৰেষ্ঠ কবি আছিল অপশ্যন চি হ'ব শুদ্ধ উত্তৰ কালিদাস তিনৰ প্ৰশ্ন আছে তলৰ কোনবিধ দাণ্ডি যাত্ৰাৰ লগত জড়িত আৰু ইয়াৰ পৰা উত্তৰ হ'ব নিমখ নিমখ আছিল দাণ্ডি যাত্ৰাৰ লগত জড়িত ঊনৈছশ ত্ৰিছ চনত মহাত্মা গান্ধীয়ে সবৰমতী আশ্ৰমৰ পৰা দাণ্ডি লৈ ব্ৰিটিছৰ নিমখ আইন ভংগ কৰিবলৈ এই দাণ্ডি যাত্ৰা কৰিছিল চাৰি নম্বৰতে আছে ভাৰতৰ প্ৰথমগৰাকী মহিলা শাসক কোন আছিল ভাৰতৰ প্ৰথমগৰাকী মহিলা শাসক আছিল অপশ্যন চি হ'ব ৰেজিয়া চুলতানা ৰেজিয়া চুলতানা কোন আছিল ইলটুত মিছৰ জীয়ৰী আছিল পাঁচ নম্বৰত আছে চিপাহী বিদ্ৰোহৰ তাৎক্ষণিক কাৰণৰ লগত জড়িত ব্যক্তিগৰাকী কোন আছিল চিপাহী বিদ্ৰোহৰ যিটো তাৎক্ষণিক কাৰণ আছিল তাৰ লগত জড়িত যিগৰাকী ব্যক্তি তেওঁৰ নাম হ'ল অপশ্যন চি হ'ব শুদ্ধ মংগল পাণ্ডে চিপাহী বিদ্ৰোহৰ তাৎক্ষণিক কাৰণৰ লগত জড়িত কনিষ্ক কোন বংশৰ শ্ৰেষ্ঠ ৰজা আছিল শুদ্ধ উত্তৰ হ'ব অপশ্যন বি কুষাণ কনিষ্ক আছিল কুষাণ বংশ আৰু এই বংশৰ শ্ৰেষ্ঠ ৰজা আছিল সাত নম্বৰত আছে শ্বেৰশাহ চুৰীৰ দুৰ্গটো ক'ত অৱস্থিত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি সহশ্ৰম সহশ্ৰমত শ্বেৰশাহ চুৰীৰ দুৰ্গ অৱস্থিত সহশ্ৰম অসমীয়াত সহশ্ৰম বুলি কোৱা হয় আৰু হিন্দীত ক'লে শ্বেচ্ৰাম বুলি কোৱা হয় তাৰপিছত আছে গৌতম বুদ্ধৰ জন্ম ক'ত হৈছিল শুদ্ধ উত্তৰ হ'ব অপশ্যন এ লুম্বিনী নেপালৰ লুম্বিনীত গৌতম বুদ্ধৰ জন্ম হৈছিল ন নম্বৰত আছে কণাৰ্কৰ সূৰ্য মন্দিৰ ক'ত অৱস্থিত কণাৰ্কৰ সূৰ্য মন্দিৰ আছে উত্তৰ হ'ব অপশ্যন চি উৰিষ্যা উৰিষ্যাত কণাৰ্কৰ সূৰ্য মন্দিৰ আছে দহ নম্বৰত আছে দিল্লীত থকা ৰাষ্ট্ৰপতি ভৱনটো কোনে সজাইছিল ৰাষ্ট্ৰপতি ভৱনটো কোনে সজাইছিল চুদ্ধত্তৰ হ'ব অপশ্যন চি এডুইন লেনচিয়েৰ লুটেন্সে দিল্লীৰ ৰাষ্ট্ৰপতি ভৱনটো সজাইছিল এঘাৰ নম্বৰ প্ৰশ্ন আছে কেতিয়া সতীদাহ প্ৰথা নিষিদ্ধ কৰা হৈছিল সতীদাহ প্ৰথা কেতিয়া নিষিদ্ধ কৰা হৈছিল ষোধত্তৰ হ'ব অপশ্যন এ ওঠৰশ ঊনত্ৰিছ চনত ওঠৰশ ঊনত্ৰিছ চনত লৰ্ড উইলিয়াম বেণ্ডিংকে কি কৰিছিল সতীদদাহ প্ৰথাটো নিষিদ্ধ কৰিছিল বাৰ নম্বৰ প্ৰশ্ন আছে মহাভাৰতৰ মহাকাব্যখনৰ মূল নাম কি আছিল যিখন মহাভাৰত মহাকাব্য ইয়াৰ মূল নাম আছিল অপশ্যন ডি হ'ব শুদ্ধ জয় সংহিতা মহাভাৰতৰ মূল নাম আছিল জয় সংহিতা তাৰপিছত আছে কোনে মোহন দাস কৰমচান্দ গান্ধীক মহাত্মা গান্ধী বুলি অভিহিত কৰিছিল আৰু শুদ্ধত্তৰ হ'ব অপশ্যন বি ৰবীন্দ্ৰনাথ ঠাকুৰ তেওঁ মোহন দাস কৰমচান্দ গান্ধীক মহাত্মা বুলি অভিহিত কৰিছিল এতিয়ালৈকে যদি ভিডিঅ'টো চাই আছে লাইক কৰিব আৰু চৈধ্য নম্বৰত আছে শ্বাহজাহানে তলৰ কোনটো সাজিছিল ইয়াত চাৰিটা অপশ্যন দিছে ইয়াৰ পৰা কোনটো শ্বাহজাহানে সাজিছিল শুদ্ধতৰ হ'ব অপশ্যন ডি চীজমহল শ্বাহজাহানে চীজমহল নিৰ্মাণ কৰিছিল তাৰপিছত আছে কোনগৰাকী মোগল সম্ৰাটে তাজমহল সাজিছিল শুদ্ধতৰ হ'ব অপশ্যন বি শ্বাহজাহান শ্বাহজাহানে তাজমহল নিৰ্মাণ কৰিছিল ষোল্ল নম্বৰটো আছে জালিবান ৱালাবাগৰ হত্যাকাণ্ড ক'ত সংঘটিত হৈছিল ইয়াৰ পৰা শুদ্ধসত্তৰ হ'ব অপশ্যন এ পঞ্জাৱৰ অমৃতসৰত জালিবান ৱালাবাগৰ হত্যাকাণ্ড সংঘটিত হৈছিল সোতৰ নম্বৰ প্ৰশ্নটো আছে অশোকে কেতিয়া কলিংগ বিজয় কৰিছিল আৰু শুদ্ধত্তৰ হ'ব অপশ্যন চি দুশ এষষ্ঠি খ্ৰীষ্টপূৰ্বত অশোকে কলিংগ ৰাজ্য বিজয় কৰিছিল ওঠৰ নম্বৰ প্ৰশ্ন আছে মাৰ্গাৰেট এলিজাবেথ নবেলক কোনে নিবেদিতা আখ্যা দিছিল নিবেদিতা বুলি কোনে কৈছিল আৰু শুদ্ধত্তৰ হ'ব স্বামী বিবেকানন্দ স্বামী বিবেকানন্দই কি কৈছিল মাৰ্গাৰেট এলিজাবেথ নবেলক নিবেদিতা আখ্যা দিছিল ঊনৈছ নম্বৰ প্ৰশ্ন আছে কিমান চনত ভাৰতবৰ্ষত স্কাউট আৰু গাইড বাহিনী গঠন কৰা হৈছিল স্কাউট গাইড কেতিয়া গঠন কৰা হৈছিল উত্তৰ হ'ব অপশ্যন এ নাইনটিন ফিফটি ঊনৈছশ পঞ্চাছ চনত ভাৰতবৰ্ষত স্কাউট আৰু গাইড বাহিনী গঠন কৰা হৈছিল বিশ নম্বৰ প্ৰশ্ন আছে কাৰ শাসনকালত মোগল চিত্ৰকলাই শীৰ্ষ পৰ্যায়ত উপনীত হৈছিল শুদ্ধত্তৰ হ'ব জাহাংগীৰ অপশ্যন বি হ'ব শুদ্ধ জাহাংগীৰৰ শাসনকালত মোগল চিত্ৰকলাই শীৰ্ষ পৰ্যায়ত উপনীত হৈছিল একৈছ নম্বৰ আছে কাৰ শাসনকালত তুলসী দাসে ৰামচৰিত মানস ৰচনা কৰিছিল শুদ্ধোত্তৰ হ'ব অপশ্যন ডি আকবৰ আকবৰৰ শাসনকালত তুলসী দাসে ৰামচৰিত মানস ৰচনা কৰিছিল বাইছ নম্বৰ আছে দিল্লীৰ কুটুব মিনাৰৰ আধাৰশিলা কোনে স্থাপন কৰিছিল আৰু শুদ্ধ উত্তৰ হ'ব অপশ্যন এ কুটুবুদ্দিন আইবাক আৰু সম্পূৰ্ণ কৰিছিল ইলটুতমিছে দিল্লীৰ কুটুব মিনাৰ তেইছ নম্বৰত আছে তেৰশ তিনি খ্ৰীষ্টাব্দত আল্লাউদ্দিন খিলিজীয়ে চিটুৰ আক্ৰমণ কৰি জয় কৰাৰ সময়ত তাত কোনে শাসন কৰিছিল শুদ্ধ উত্তৰ হ'ব অপশ্যন চি ৰাণা ৰতন সিং ৰাণা ৰতন সিং আছিল চিত্তুৰৰ সেই সময়ৰ সম্ৰাট মগধ নামৰ ঠাইখনি কোন ৰাজ্যত অৱস্থিত মগধ নামৰ ঠাইখনি কোন ৰাজ্যত অৱস্থিত উত্তৰ হ'ব অপশ্যন এ বিহাৰ মগধ বিহাৰত অৱস্থিত পঁচিছ নম্বৰত আছে পোন্ধৰশ ছাব্বিছ চনৰ পানীপথৰ যুদ্ধ কাৰ কাৰ মাজত হৈছিল আৰু শুদ্ধোত্তৰ হ'ব বাবৰ আৰু ইব্ৰাহিম লোডিৰ মাজত অপশ্যন এ হ'ব শুদ্ধ পানীপথৰ যুদ্ধ হৈছিল বাবৰ আৰু ইব্ৰাহিম লোডিৰ মাজত আৰু এইকেইটা আছিল ভাৰতৰ ইতিহাসৰ কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন ভিডিঅ'টো যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ জয় অসম